নমস্কাৰ, মোৰ নাম মিছ চাৰুপানাছা। মই আজি দিনটোৰ তাৎপৰ্য ব্যাখ্যা কৰিবলৈ ওলাইছো। আজি ইংৰাজী 2025 খ্ৰীষ্টাব্দৰ ফেব্ৰুৱাৰী মাহৰ 7 তাৰিখ আৰু অসমীয়া লেখেৰে 1431 খ্ৰীষ্টাব্দ মাঘ মাহৰ 19 তাৰিখ। আজি শুক্ৰবাৰ। আজিৰ শুভ বৰ্ণ হ'ল তালিপহ। তালিপহ বৰ্ণেৰে আৰম্ভ হোৱা অসমৰ এজন খেলুৱৈৰ নাম হ'ল শিৱ থাপা আৰু ভাৰতৰ এজন বিখ্যাত খেলুৱৈৰ নাম হ'ল শচীন তেণ্ডুলকাৰ। আজিৰ দিনটোৰ বাণী হ'ল শিক্ষাই হৈছে মূল উপায়, যিয়ে মানৱ জীৱনলৈ সুখ শান্তি নিজৰা বুৱাই আনিব পাৰে। এইষাৰ কথা এৰিষ্টটলে কৈছিল। ইতিহাসৰ পাতত আজিৰ দিনটোৰ উল্লেখযোগ্য ঘটনাৱলী হৈছে: আজি হ'ল এইডছ সজাগতা দিৱস, আজি গ্ৰেনাডাৰ স্বাধীনতা দিৱস। 1992 চনত আজিৰ দিনতে অসমীয়া অভিনেত্ৰী আৰু কণ্ঠশিল্পী দীপলিনা ডেকাৰ জন্ম হৈছিল আৰু 1812 চনত ইংৰাজ লেখক চাৰ্লছ ডিকেন্সৰ জন্ম হৈছিল। বিশ্ৰাম সাৱধান বাতৰি কাকতৰ শিৰোনামা। নমস্কাৰ, মই পাকিজা বেগমে আজিৰ দিনটোৰ প্ৰধান বাতৰিসমূহ ক'বলৈ ওলাইছো। ছুইডেনৰ বিদ্যালয়ত আক্ৰমণ, নিহত 11। লংকা আৰু শিলচৰৰ মাজত বিকল্প ৰেলপথৰ জৰীপ, চৰকাৰী ধনৰ অপচয়। মুকলি নোহোৱাকৈ জহি গৰুৰ গোহালিত পৰিণত বৰচলাৰ বালিগাঁও উপ-স্বাস্থ্য কেন্দ্ৰ। সাতখনি ফাউণ্ডেশ্যনৰ সক্ৰিয় সদস্য গীতামণি দেৱীৰ মৃত্যু। বিশ্ৰাম সাৱধান ভোট লগৰ বাণী।
নমস্কাৰ, মোৰ নাম মিছ আলিছা বেগম। মই নৱম শ্ৰেণীৰ ছাত্ৰী। মই আজি দুটি মহৎ লোকৰ বাণী ক'বলৈ ওলাইছোঁ। দেশতকৈ মমাই ডাঙৰ নহয়, লাচিত বৰফুকন। সত্যৰ সদায় জয়, মহাত্মা গান্ধী। বিশ্ৰাম। সাৱধান। কৈ। নমস্কাৰ, মোৰ নাম মিছ আস্মিকা বেগম। মই সপ্তমমান শ্ৰেণীৰ ছাত্ৰী। মই আজি দুটি কুইজ সুধিবলৈ ওলাইছোঁ। বৰ্তমান অসমৰ শিক্ষামন্ত্ৰীগৰাকীৰ নাম কি? সম্পূৰ্ণ শুদ্ধ উত্তৰ। মৰুভূমিৰ জাহাজ বুলি কোনটো প্ৰাণীক কোৱা হয়? সম্পূৰ্ণ শুদ্ধ উত্তৰ। বিশ্ৰাম। সাৱধান। হাতত। নমস্কাৰ, মোৰ নাম মিছ ৰীনা আহমেদ। মই ষষ্ঠ শ্ৰেণীত পঢ়োঁ। আজি মই দুটি সাঁথৰ সুধিবলৈ ওলাইছোঁ। দিনত ভৰি পৰে ল'ৰা ছোৱালী, ৰাতি নাথাকে কোনো প্ৰাণী। সম্পূৰ্ণ শুদ্ধ উত্তৰ। কি গছৰ পাত নাই? সম্পূৰ্ণ শুদ্ধ উত্তৰ। বিশ্ৰাম। সাৱধান। সংকল্প। এইখন আমাৰ বিদ্যালয়। বিদ্যালয়খন আমাৰ আপন। আমি সদায় বিদ্যালয়লৈ আহিম। আমি বিদ্যালয়খন পৰিষ্কাৰকৈ ৰাখিম। আমি বিদ্যালয়ৰ নীতি নিয়ম মানি চলিম। আমি কেতিয়াও ধূমপান নকৰোঁ আৰু আনকো কৰিব নিদিওঁ। আমি ডাঙৰক সন্মান কৰিম, সৰুক মৰম কৰিম, জ্যেষ্ঠসকলৰ কথা মানি চলিম। আমি ছাত্ৰ ছাত্ৰীসকল দেশৰ ভৱিষ্যত নাগৰিক। আমি দেশৰ সন্মান অটুট ৰাখিবলৈ চেষ্টাৰ পথত অগ্ৰসৰ হ'ম বুলি সংকল্প ল'লোঁ। বিশ্ৰাম। সাৱধান। জাতীয় সংগীত। বিশ্রাম. Class 1, 2, 3, 4, 5. Go to your classroom. নহ'লে ইতা লাষ্টত Six, seven. Go to your classroom. ভালো হৈছে ভালো হৈছে Eight, nine. Go to your classroom.